আজি আমি ইয়াত এই কিতাপখন উন্মোচন কৰিছোঁ। কিতাপখন ত্ৰিবেণী ভট্টাচাৰ্য ডাঙৰীয়ানী লিখিছে। প্ৰাইমাৰিলি এই কিতাপখন আমাৰ যিখিনি মিলিটেণ্ট অৰ্গেনাইজেশ্যনৰ সদস্যসকল মূল ফুটিলৈ উভতি আহিছে, তেওঁলোকৰ চাইক'লজিকেল এনালিচিছ আৰু এছেছমেণ্ট কৰি লিখা হৈছে। তেখেতসকলক কেনেকৈ আমাৰ স্পেচিয়েল ব্ৰাঞ্চৰ প্ৰচেষ্টাত ৰিহেবিলিটেট কৰা হৈছে, কেনেকৈ তেখেতসকলে নিজৰ নিজৰ এটা পথ লৈছে আৰু কাম আৰম্ভ কৰিছে, সেইটোৰ ওপৰত কিতাপ লিখা হৈছে। মই ভাবোঁ যে এনেকুৱা যদি প্ৰচেষ্টা আমি অকল এক্স মিলিটেণ্টৰ ক্ষেত্ৰতে নহয়, হাৰ্ডেণ্ড ক্ৰিমিনেলৰ ক্ষেত্ৰতো হাতত ল'ব পাৰোঁ, তেতিয়া আমি বহুতখিনি ক্ৰাইম ৰিডাকশ্যনৰ ক্ষেত্ৰত কাম কৰিব পাৰিম বুলি মই আশা কৰিছোঁ। তেখেতক মই মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। পিচ ইনিচিয়েটিভ ইন আসাম এণ্ড মিনিংফুল ৰিহেবিলিটেশ্যন এণ্ড মিনিংফুল জাৰ্ণি এহেড, একচুৱেলি এখন খুবেই সুন্দৰ বুক হয়। এইটো গোটেই মোৰ যোনটো জাৰ্ণি হয় অসম পুলিচ স্পেচিয়েল ব্ৰাঞ্চৰ সহযোগত, মই যোনটো ফৰ্মৰ মিলিটেণ্টৰ লগত কাম কৰিলোঁ আৰু তেওঁলোকৰ লাইফৰ বিষয়ে মই বহুতখিনি কথা গম পালোঁ। ইয়াৰ থ্ৰুদি মই যিখিনি অনুভৱ কৰিছোঁ তাৰ পৰা মই আমাৰ সকলোকে এটা মেছেজ দিব বিচাৰিছোঁ যে আমি পিচ দিবলৈ হ'লে, আমাৰ অসমখন শান্তি ৰাখিবলৈ হ'লে আমি সকলোৱে ভাল কাম কৰি পেলাই যাব লাগিব, যাতে আমি সকলোকে উৎসাহ দিওঁ ভাল কাম কৰিবলৈ কাৰণে, আৰু প্ৰত্যেকজন অভিভাৱককে যাতে নিজৰ সন্তানটিক ভালকৈ ডাইৰেকশ্যন দিয়ে কেনেকৈ কাম কৰি পেলাই আগবাঢ়ি যাব। আৰু মোষ্ট ইম্পৰ্টেণ্টলি ইয়াতে ইভেন কোৱা হৈছে যে মাইণ্ডছেট শ্বিফ্টিং, আমি পুৰণা যিয়ে নাথাকক কিয় আমি যদি নতুনটোক ভালকৈ আগুৱাই লওঁ, প্ৰেজেণ্ট মোমেণ্টটোক ভালকৈ যদি আগুৱাই লওঁ, আমি আগবাঢ়ি যাব পাৰিম আৰু ভাল কামত আমি মন দি পেলাই আমি আগুৱাই যাব পাৰিম। ইয়াতে গোটেইখিনি মাইণ্ডছেট শ্বিফ্টৰ ওপৰত কথা পতা হৈছে আৰু কেনেকৈ আমি কাম এটা হাতত লৈ পেলাই আমি নিজৰ নাম ভাল কামেৰে আমি আগবাঢ়ি যাব পাৰোঁ। আৰু যিহেতু গোটেই মোৰ অভিজ্ঞতাই বহুতখিনি ইয়াতে মোৰ শ্বেয়াৰ কৰিছোঁ কিতাপখন, আপোনালোকে পঢ়িও ভাল পাব নিশ্চয়। আৰু ফৰ্মৰ মিলিটেণ্টছৰ লগত মোৰ কথা পাতি যিখিনি জাৰ্ণি বা মোৰ যি অনুভৱখিনি মই ইয়াত লিখিছোঁ, বেচিকেলি ইয়াতে এছপেক্টটো হৈছে মেণ্টেল স্কিলছৰ জৰিয়তে লাইফষ্টাইল চেঞ্জিং আৰু ছ'চিয়েল আপলিফমেণ্টৰ ক্ষেত্ৰত যিখিনি হ'ব লাগে সেইখিনি বস্তু ইয়াতে লিখা হৈছে।